মই বজাৰ পৰা আহি এ টি এমটোৰ ওচৰতে সেইখন গাড়ী মই ৰাখিছোঁহি আৰু যিটো মানুহ এটা ইয়াত বহি আছে আৰু এ টি এম বহি পেলাই সি কিবা কিবি কৰি আছে আৰু এ টি এমটোৰ সন্মুখত এখন খোলা মইতো বেংকৰ মানুহ নহয় বেংকৰ মানুহজনক লগা নাই আৰু বেংকৰ মানুহে তেনেকুৱা কৰিলেও কেতিয়াবা ভিতৰত থাকে কিন্তু অকলে আছে আৰু মই তেতিয়া আহি পেলাই চালোঁহি ওচৰৰ পৰা আহি পেলাই চাই পেলাই কৰি আছে বুলি পিছত বোলে মই পইচা উলিয়াবলৈ আহিছিলোঁ বোলে মোৰ নম্বৰ আছে মোৰ তেনেকৈ বুলি কৈ পিনি সি মানে উল্টা উল্টা কৰি মানে এ টি এমটো ভাঙি আছিলে সেই এ টি এমটো হয় অঁ মানে সেই দৰাখন খুলি বেটেৰী উলিয়াইছে বেটেৰী থকা সেই মেচিনটো মানে খুলিবলৈ চাইছে আৰু এডাল হেণ্ডেলডাল আছে হেণ্ডেলডাল সি টানিছে মই সেইকাৰণে অকণমান দেৰি চলি পিনেহে তাক মাত মাতিছোঁ যে তই কি কৰি আছ সেই চবলৈ মই পইচা দিলোঁ পইচা এফালে উলিয়াই নাই সেইফালে উলিয়াই অঁ সেই পিছত নাই মোৰ সেই নম্বৰ মানে কিবা কিবি উল্টা গৈ আছে আৰু আৰু মই সেই বেংকৰ মানুহকো ফোন কৰি দিলোঁ এই কোনখিনি আছিলে জেগা জেগাটো এইটো দিয়া কলেজ নিলে এ টি এমটো কোনে ভাঙিলে এ টি এমটো কোনে ভাঙিলে মই এ টি এম চাৰ নাই ভবা মই এইটো খুলিলে কোনে মই এনেই আপোনাৰ এই মানে এ টি এম চাবলৈ মই বিচাৰিছিলোঁ এনেই এ টি এমটো যে ভঙা আছে কোনে ভাঙিলে চাৰ মই নাই ভঙা মই বজাৰৰ পৰা আহি এ টি এমটোৰ ওচৰতে সেইখন গাড়ী মই ৰাখিছোঁহি আৰু যিটো মানুহ এটা ইয়াত বহি আছে আৰু এ টি এম বহি পেলাই সি কিবা কিবি কৰি আছে আৰু এ টি এমটোৰ সন্মুখত এখন খোলা মইতো বেংকৰ মানুহ নহয় বেংকৰ মানুহজনক লগা নাই আৰু বেংকৰ মানুহে তেনেকুৱা কৰিলেও কেতিয়াবা ভিতৰত থাকে কিন্তু অকলে আছে আৰু মই তেতিয়া আহি পেলাই চালোঁহি ওচৰৰ পৰা আহি পেলাই চাই পেলাই কৰি আছে বুলি পিছত বোলে মই পইচা উলিয়াবলৈ আহিছিলোঁ বোলে মোৰ নম্বৰ আছে মোৰ তেনেকৈ বুলি কৈ পিনি সি মানে উল্টা উল্টা কৰি মানে এ টি এমটো ভাঙি আছিলে সেই এ টি এমটো হয় অঁ মানে সেই দৰাখন খুলি বেটেৰী উলিয়াইছে বেটেৰী থকা সেই মেচিনটো মানে খুলিবলৈ চাইছে আৰু এডাল হেণ্ডেলডাল আছে হেণ্ডেলডাল সি টানিছে মই সেইকাৰণে অকণমান দেৰি চলি পিনেহে তাক মাত মাতিছোঁ যে তই কি কৰি আছ সেই চবলৈ মই পইচা দিলোঁ পইচা এফালে উলিয়াই নাই সেইফালে উলিয়াই অঁ সেই পিছত নাই মোৰ সেই নম্বৰ মানে কিবা কিবি উল্টা গৈ আছে আৰু আৰু মই সেই বেংকৰ মানুহকো ফোন কৰি দিলোঁ এই কোনখিনি আছিলে জেগাটো এইটো এইটো দিয়া কলেজ নিলে এ টি এমটো কোনে ভাঙিলে এ টি এমটো কোনে ভাঙিলে মই এ টি এম চাৰ নাই ভবা মই এইটো খুলিলে কোনে মই এনেই আপোনাৰ এই মানে এ টি এম চাবলৈ মই বিচাৰিছিলোঁ এনেই এ টি এমটো যে ভঙা আছে কোনে ভাঙিলে মই বজাৰৰ পৰা আহি এ টি এমটোৰ ওচৰতে সেইখন গাড়ী মই ৰাখিছোঁহি আৰু যিটো মানুহ এটা ইয়াত বহি আছে আৰু এ টি এম বহি পেলাই সি কিবা কিবি কৰি আছে আৰু এ টি এমটোৰ সন্মুখত এখন খোলা মইতো বেংকৰ মানুহ নহয় বেংকৰ মানুহজনক লগা নাই আৰু বেংকৰ মানুহে তেনেকুৱা কৰিলেও কেতিয়াবা ভিতৰত থাকে কিন্তু অকলে আছে আৰু মই তেতিয়া আহি পেলাই চালোঁহি ওচৰৰ পৰা আহি পেলাই চাই পেলাই কৰি আছে বুলি পিছত বোলে মই পইচা উলিয়াবলৈ আহিছিলোঁ বোলে মোৰ নম্বৰ আছে মোৰ তেনেকৈ বুলি কৈ পিনি সি মানে উল্টা উল্টা কৰি মানে এ টি এমটো ভাঙি আছিলে সেই এ টি এমটো হয় অঁ মানে সেই দৰাখন খুলি বেটেৰী উলিয়াইছে বেটেৰী থকা সেই মেচিনটো মানে খুলিবলৈ চাইছে আৰু এডাল হেণ্ডেলডাল আছে হেণ্ডেলডাল সি টানিছে মই সেইকাৰণে অকণমান দেৰি চলি পিনেহে তাক মাত মাতিছোঁ যে তই কি কৰি আছ সেই চবলৈ মই পইচা দিলোঁ পইচা এফালে উলিয়াই নাই সেইফালে উলিয়াই অঁ সেই পিছত নাই মোৰ সেই নম্বৰ মানে কিবা কিবি উল্টা গৈ আছে আৰু আৰু মই সেই বেংকৰ মানুহকো ফোন কৰি দিলোঁ এই কোনখিনি আছিলে জেগাটো এইটো এইটো দিয়া কলেজ নিলে এ টি এমটো কোনে ভাঙিলে এ টি এমটো কোনে ভাঙিলে মই এ টি এম চাৰ নাই ভবা মই এইটো খুলিলে কোনে মই এনেই আপোনাৰ এই মানে এ টি এম চাবলৈ মই বিচাৰিছিলোঁ এনেই এ টি এমটো যে ভঙা আছে কোনে ভাঙিলে চাৰ মই নাই ভঙা